আজি হৈছে 10 এপ্ৰিল। আমি প্ৰায় 4:30 বজাত মঙ্গলদৈ কছাৰী মৈদামত লগ হৈ গুৱাহাটী অভিমুখে যাত্ৰা কৰিলোঁ। আজি হৈছে 11 তাৰিখ। ৰাতিপুৱা প্ৰায় 4:30 বজাত উঠি গা পা ধুই এনেদৰে সাজু হৈ সৰু খজালৈ বুলি ওলালোঁ। তাৰপিছত আমি বাছৰ পৰা নামি এনেদৰে শাৰী পাতি নিজৰ নিজৰ ডাইনিং হললৈ বুলি গ'লোঁ। আমাৰ দৰঙৰ ডাইনিং হলটো আছিল 10 নম্বৰ ডাইনিং হল। এয়া আমি ব্ৰেকফাষ্টৰ বাবে সকলোৱে এনেদৰে লাইন পাতি আছোঁ। এয়া আমি ব্ৰেকফাষ্ট কৰি প্ৰায় 11 বজাত সৰু খজাৰ ভিতৰলৈ বুলি গ'লোঁ। যিহেতু আজি প্ৰথম দিন, সেইবাবে সকলো ডিষ্ট্ৰিক্টকে এখন এখনকৈ মাতি এনেদৰে প্ৰথমতে লাইনবোৰ মিলাই লৈছিল। আৰু আজি আমাৰ ড্ৰেছ কোডটো আছিল হোৱাইট মেখেলা চাদৰ এণ্ড ৰেড ব্লাউজ। আজি হৈছে 12 তাৰিখ। সৰু সজাত আমাৰ দ্বিতীয়টি দিন। আজিৰ আমাৰ ড্ৰেছ কোডটো হৈছে পিংক মেখেলা চাদৰ এণ্ড ব্লেক ব্লাউজ। এয়া হৈছে সৰু সজাৰ ৰাতিৰ পৰিৱেশ। দেখিছেনে ফিল্ডখন ইমান ধুনীয়া লগা হৈছে, বাৰ ৰঙীন যেন। আজি হৈছে 13 তাৰিখ। সৰু সজাত আমাৰ তৃতীয়টি দিন। আজি আমাৰ ড্ৰেছ কোডটো যদিও ব্লেক মেখেলা চাদৰ এণ্ড য়েল' ব্লাউজ আছিল, কিন্তু ওলোৱাৰ পিছতহে গ্ৰুপত মেছেজ আহিল আমি হেনো মুগাৰ সাজযোৰেই পিন্ধিব লাগে, কিয়নো সেইদিনাখনেই ৱৰ্ল্ড ৰেকৰ্ডিংটো হৈ যাব। তাৰপিছত আৰু পটককৈ সলাই লৈ মুগাৰ সাজযোৰকে পিন্ধি ল'লোঁ। ইতিমধ্যে আমাৰ মামাই প্ৰগ্ৰেম চাই আছিলে, আমাৰ যোনটো 13 তাৰিখৰ ৰেকৰ্ডিং হ'ব লগা আছিল সেইটো হৈ গ'ল। এতিয়া লোক বাদ্য ৰেকৰ্ডিং হ'বলৈ গৈ আছে, তাৰপিছত আমাৰ খানা পিনাবিলাক হ'ব। আৰু এয়া আজি আমাৰ দৰমৰীয়াখিনি এয়া মুগাখিনি আহিব দিছে। এয়া আজি 13 তাৰিখ। আমাৰ ইতিমধ্যে নাচনীবিলাকৰ ৱৰ্ল্ড ৰেকৰ্ডিংটো হৈ গ'ল। এয়া ঢুলীয়াবিলাকৰ হ'ব এতিয়া বাদ্যযন্ত্ৰ ৰেকৰ্ডিংটো। তাৰপিছত ইয়াতে আমাৰ মামা আছে দেই, আৰু ইয়াতে চব ডিষ্ট্ৰিক্টৰ মানুহবিলাক বহি আছে। এতিয়া আমি খানা পিনা খাই লৈ এয়া হোটেললৈ গৈ আছোঁ। আজি হৈছে 14 এপ্ৰিল, গৰু বিহু, লগতে বিশ্ব অভিলেখৰ সেই বিশেষ দিনটি। আজি যিহেতু বিশেষ দিন, সেইবাবে বিশেষ ধৰণে ধুনীয়াকৈ সাজি কাচি ওলাইছোঁ। হাই গাইজ, এখন আমাৰ হোটেল আছে, আমি চেকআপ কৰিব ওলালোঁ। এতিয়া আমাৰ ৰুম বেডিং পত্ৰ আমাৰ বান্ধি হ'লেই আৰু যাবলৈ ওলালোঁ। এই দুখন চকী, ইয়াৰ পৰা বাহিৰৰ ভিউটো এনেকুৱা আৰু অলপমান। এখন আমাৰ বিছনা বৰ্তমান অলপ ওলট পালট হৈ আছে। লগতে এইটো আমাৰ বাথৰুম, বাথৰুমটো নেদেখা আৰু। লগতে এইখন আমাৰ আইনা। এয়া আমি সৰু সজাই পালোহি, আৰু দেখিছেনে আজি সকলোকে কিমান ধুনীয়া লগা হৈছে একে একে ড্ৰেছত। এয়া সৰু সজাই গেটত আমি লাইন ধৰি আছোঁ, যিহেতু আজি চেকিং কৰিবলৈ যাবলৈও আজি বহুতখিনি সময়ে লাগে। এয়া আজি ৱৰ্ল্ড ৰেকৰ্ড হ'বলৈ গৈ আছে,
অবশেষত 11,000 বিহুৱা বিহুৱতীয়ে প্ৰদৰ্শন কৰা আমাৰ বাপতি হাহুন বিহুৱতীয়ে বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'বলৈ সক্ষম হ'ল। আমাৰ বিহুৱতীয়ে বিশ্ব অভিলেখ গঢ়ি গিনিজ বুকত নাম উজ্বলাবলৈ সক্ষম হ'ল। এনেদৰে আমাৰ চাৰিদিনৰ কাৰ্যসূচীৰ অন্ত পৰিল আৰু এই চাৰিদিনৰ বিশেষ কিছুমান মুহূৰ্ত আপোনালোকলৈ আগবঢ়ালোঁ। লগতে ময়ো মোৰ স্মৃতি হিচাপে ইউটিউবটিত সাঁচি ৰাখিলোঁ। ময়ো নিজকে বহুত ধন্য অনুভৱ কৰিম যে সেই বিশেষ চাৰিদিনৰ বিশেষ মুহূৰ্তকেইটিত, লগতে সেই বিশেষ দিনটি অৰ্থাৎ 14 এপ্ৰিলৰ সেই বিশেষ দিনটিৰ সেই বিশেষ মুহূৰ্তকণত এগৰাকী বিহুৱতী হিচাপে সাক্ষী হ'বলৈ সক্ষম হ'লোঁ। শেষত এনেদৰে বন্দে মাতৰম ধ্বনিৰে লাইটিং কৰি আমাৰ বিহুৰ এই চাৰিদিনীয়া কাৰ্যসূচীৰ অন্ত পৰিল। গাইজ, আমাৰ ইমান দিনৰ কাৰ্যসূচী আজি অন্ত পৰিল। এতিয়া আমি ঘৰলৈ যাব ওলাইছোঁ। এতিয়া আমাৰ চববোৰ যাব ওলাল। আপোনালোকে বেয়া নাপাব, মই একো দেখাবই নোৱাৰিলোঁ কাৰণ আমাক এতিয়া আমি সকলো ঘৰমুৱা হ'লোঁ। আমাৰ যিহেতু গুৱাহাটীৰ পৰা মঙ্গলদৈলৈ বেছি দূৰ নহয়, সেইবাবে আমাক সেইদিনাখন 14 তাৰিখে ৰাতিয়ে লৈ অহা হ'ল। যিসকলৰ দূৰ বেছি তেওঁলোকক সেইদিনাখন হোটেলত ৰখা হৈছে, পিছদিনাখনহে লৈ অহা হৈছে। এই সৰু সজাই ষ্টেডিয়ামৰ চাৰিওফালৰ পৰিৱেশখিনি অলপমান দেখাই দিছোঁ আপোনালোকক। যদিও প্ৰগ্ৰেম চেছ, কিন্তু কোনো একদম নাচিবলৈ এৰিয়ে দিয়া নাই। ঢুলীয়াইফালে ঢোল বজাই আছে, নাচনীয়ে নাচিয়ে আছে। আমাৰ যিহেতু বাছ অহাত মানে বাছ উলিয়াবই পৰা নাই, সেইকাৰণে বহুত দেৰি লাগিছিল। সেইকাৰণে ৰাস্তাত এনেদৰে সকলোৱে ছোৱালী নাচি আছিল। আমি বুলিয়ে নহয়, এনেকৈ বহুত ডিষ্ট্ৰিকে য'ত ত'ত নাচি আছে। সেই পৰিৱেশটো মানে দেখিবলৈ ধুনীয়া লগা হৈছিল। সৰু সজাই গেটত প্ৰায় 2-3 ঘণ্টামান ৰখিলোঁ আমি বাছৰ বাবে আৰু পূৰা নাচি মেলি এনজয় কৰিলোঁ। আৰু অৱশেষত বাছত উঠিলোঁ আৰু আমি এনেদৰে আজি